হেল্ল' ফ্ৰেণ্ডছ, মোৰ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ সৰিয়হৰে বনোৱা মাছৰ জোল। মই প্ৰথমতে দেখুৱাই লৈছোঁ ইয়াৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হ'ব। মই 6 পিচ মাছ ভালদৰে ভাজি লৈছোঁ। সৰিয়হ ভিজাই থৈছিলোঁ ডাঙৰ চামুচেৰে 2 চামুচ। নিমখ সোৱাদ অনুসৰি ল'ব। হালধিৰ গুড়ি লৈছোঁ 1/2 চামুচ সৰু চামুচেৰে। 1 পিঁয়াজ সৰু চাইজৰ দীঘল দীঘলকৈ কাটি লৈছোঁ। নহৰু 6 পিচ লৈছোঁ। কালজিৰা লৈছোঁ 1/2 চামুচ সৰু চামুচেৰে। কাশ্মীৰ ৰেড চিলি পাউডাৰ লৈছোঁ 1/2 চামুচ সৰু চামুচেৰে। চেনি লৈছোঁ 1/2 চামুচ সৰু চামুচেৰে। 1 সৰু চাইজৰ বিলাহী কাটি লৈছোঁ দীঘল দীঘলকৈ। আদা লৈছোঁ 1 ইঞ্চ সৰু সৰুকৈ কাটি। জলকীয়া 3টা দীঘলকৈ ফালি লৈছোঁ। তেল লৈছোঁ 3 চামুচ ডাঙৰ চামুচেৰে। পানী ল'ম ডাঙৰ কাপেৰে 1 কাপ গ্ৰেভিৰ কাৰণে। আৰু মই এটা মিক্সিং জাৰত সৰিয়হখিনি লৈ লৈছোঁ। 2 চামুচ পানীও লৈছোঁ। আৰু এতিয়া তাত পিঁয়াজ, নহৰু, আদা আৰু বিলাহীখিনি লৈ ল'ম গোটেইখিনি। আৰু এইটো স্মুথ পেষ্ট হোৱালৈকে গ্ৰাইণ্ড কৰিম। এইটো স্মুথ পেষ্ট হৈ গৈছে, এইটো ছাইডত ৰাখি দিম। ইপিনে মই কেৰাহী এটা গৰম কৰি তাত তেল লৈ লৈছোঁ আৰু তেলখিনি ভালদৰে গৰম কৰি ল'ম। গৰম হোৱাৰ পিছত তাত মই চেনি আৰু কালজিৰাখিনি দি দিম। আৰু এইখিনি মিহলি কৰি কিছু সময় ফ্ৰাই কৰিম। আৰু এতিয়া মই ইয়াতে গেছৰ ফ্লেমটো ল' ৰাখিছোঁ। আৰু ইয়াতে মই এতিয়া হালধিৰ গুড়ি আৰু ৰেড চিলি পাউডাৰখিনি লৈ ল'ম। গোটেইখিনি মিহলি কৰিম। এনেকৈ তেলত হালধি আৰু জলকীয়াৰ গুড়ি দিলে গ্ৰেভিত কালাৰ ভাল আহে। আৰু এতিয়া মই ইয়াতে পেষ্টখিনি লৈ লৈছোঁ সৰিয়হৰ পিঁয়াজৰ। আৰু গোটেইখিনি মিহলি কৰিম এবাৰ। আৰু এইটো 1 মিনিটমান ল' মিডিয়াম ফ্লেমত ঢাকনিৰে ঢাকি ৰাখি দিম। 1 মিনিট পিছত দেখুৱাইছোঁ এইটো ফ্ৰাই হৈ গৈছে। এবাৰ মিহলি কৰি ল'ম। আৰু ইয়াতকৈ এইটো বেছি ফ্ৰাই কৰিব নালাগে। এতিয়া মই গ্ৰেভিৰ কাৰণে ডাঙৰ কাপেৰে 1 কাপ পানী লৈছোঁ। আপোনালোকক যিমানখিনি গ্ৰেভি দৰকাৰ হয় তাৰ হিচাপত পানী ল'ব, কমকৈ লাগিলে কমকৈ দিব। এতিয়া নিমখ ল'ম ইয়াতে সোৱাদ অনুসৰি। আৰু এইটো এতিয়া ফ্লেমটো হাই ৰাখি ঢাকনিৰে ঢাকি ৰাখি দিম উতলিবৰ কাৰণে। এইটো উতলিছে, এতিয়া ঢাকনিখন গুচাই ইয়াতে মই মাছখিনি লৈ ল'ম। ভজা মাছখিনি এবাৰ মিহলি কৰি দিম আৰু এইটো ল' মিডিয়াম ফ্লেমত 5 মিনিটমান ৰাখি দিম। লগতে কেঁচা জলকীয়াখিনিও দি দিম। 5 মিনিট পিছত গ্ৰেভিৰ থিকনেছটো চেক কৰিম। মোক ইয়াতকৈ বেছি গাঢ় নালাগে, এইটো হৈ গৈছে। আৰু এতিয়া মই ইয়াতে সৰিয়হৰ তেল লৈছোঁ 1 চামুচ। এবাৰ মিহলি কৰি লৈছোঁ পুনৰ। আৰু এইটো ঢাকনিৰে ঢাকি গেছটো অফ কৰি কিছু সময়ৰ কাৰণে ৰাখি দিম। কিছু সময় পিছত মই ঢাকনিখন খুলি দেখুৱাইছোঁ, গ্ৰেভিত ধুনীয়া কালাৰ আহিছে আৰু অলপ থিকনেছ বাঢ়িছে। আৰু এইটো এটা বাটিত উলিয়াই লৈছোঁ ছাৰ্ভ কৰিবৰ কাৰণে। এয়া আপোনালোকৰ সন্মুখত সৰিয়হৰে বনোৱা মাছৰ জোল ৰেডি হৈ গৈছে। যদি ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক। মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক, লগত থকা বেল আইকনটোতো ক্লিক কৰক। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।